বহুত বহুত ধন্যবাদ মোৰ দক্ষিণপাট গাঁৱৰ ৰাইজলৈ। মোৰ বিশেষ ভালদৰে বিয়াখন হ'বলৈ মন আছিলে, কিন্তু আৰ্থিক অৱস্থাত মই হ'ব নোৱাৰিলোঁ। সেইকাৰণে মই আজি ৰাইজৰ হেৰিয়াতে হৈ মই বিশেষ বিয়াখন সম্পূৰ্ণ হৈছোঁ। কেনেকুৱা লাগিছে? ভাল লাগিছে, বহুত ভাল লাগিছে। মোৰ দক্ষিণপাট গাঁৱৰ ৰাইজলৈ বহুত আন্তৰিক শুভেচ্ছা থাকিল। ঘৰ ঝাৰখণ্ড, তারপরে গুজরাটের পর আছো। এটা এখানে বিয়া হয়েছে, আমার মা আমার আসবলে পো না যে এটা বা হয়েছে। এটা কেনেকুৱা লাগিছে আজি যে রাইজে আপনার বিয়া করাই দিছে সমজুয়া ভাবে, কেনেকুৱা লাগিছে? ভাল লাগিছে। আজি দক্ষিণপাট বৰনামঘৰত সমূহীয়াভাৱে আমি আয়োজন কৰিছিলোঁ। বেছিকৈ আজি 7খন বিয়া আমি অনুষ্ঠিত কৰি আছোঁ। গতিকে তেওঁলোক সঁচাকৈয়ে আৰ্থিকভাৱে দুৰ্বল, হম হম বুলি সবৰে মনত আশা কিন্তু হ'ব পৰা নাই। এইটো কথা আমি চিন্তা কৰিয়ে কেইজনমান উদ্যোক্তাই আমাৰ প্ৰাথমিকৰ গোটেই সিদ্ধান্তটো লৈ তেওঁলোকেও আমাক অৰিহণা যোগালে। গতিকে আজি আহি আহি এইখিনি পৰ্যায় পাইছোঁহি। আৰু দেখা যায় কেতিয়াওতো 100% হ'ব নোৱাৰে, কিন্তু 80% মানুহে ছেটিছফাইড হৈছে বুলি আমি অনুভৱ কৰিছোঁ আৰু নিজেও মনত সুখ অনুভৱ কৰিছোঁ যে আমি কিবা এটা মহান কাম কৰি সেৱা ধৰিছোঁ। কাম করছে।